যুৱ মৰচাৰ ৰাজনীতি বিজেপিৰ টার্গেটত নতুন সাকৰিয়াল নতুন সাকৰিয়ালক ভূতলৈ পৰ্যবেক্ষিত কৰাৰ চেষ্টা কৰিব বিজেপিয়ে সরকাৰ জুকাত্মক কামক লৈ ফিল্টত নামিব বিজেপিৰ যুৱ মৰচা পূৰ্ব অনুমান হয়তো সকলোৱে কৰিছিল সেই পূৰ্ব অনুমানে সত্য হোৱাৰ পথত বিজেপি যুৱ মৰচাৰ ৰাজ্যিক সভাপতিয়ে কৈছে নতুনকৈ নিযুক্তি প্ৰাপ্ত সকলক ভূতলৈ পৰ্যবেক্ষিত কৰাৰ চেষ্টা কৰিব যুৱ মৰচাই নকওঁ তেওঁলোকে ডেফিনেটলি যিহেতু চাওক আজি এটা সাধাৰণ ঘৰৰ মানুহে আগতে কিমানখিনি মধ্যবিত্ত দালালৰ স্থান আছে কিমান লাখ লাখ টকা দিলেও মানুহে চাকৰি নাপাইছিলে কিন্তু আজিৰ দিনত সাধাৰণ ঘৰৰ বা দৰিদ্ৰ পৰিয়ালৰ এজন মধ্যবিত্ত শ্ৰেণীৰ লোকে ইমান নিকা নিযুক্তিৰে আজি চাকৰি পাবলৈ সক্ষম হৈছে নিজৰ যোগ্যতা দক্ষতাৰ ভিত্তিত চাকৰি পাবলৈ সক্ষম হৈছে সেইকাৰণে ডেফিনেটলি তেওঁলোক আমাৰ ভোট বেংক হ'ব তেওঁলোকে নিশ্চয় আমাৰ ভাৰতীয় জনতা পাৰ্টীক সমৰ্থন কৰিব 2024ৰ লোকসভা নিৰ্বাচনক লৈ সাজু হোৱা বিজেপি যুৱ মৰ্চাই এতিয়া শক্তিশালী কৰাত মনোনিৱেশ কৰিছে বুথ বাহিনী গুৰুত্ব দিছে ড্ৰাগছমুক্ত অসমত একে সময়তে বিজেপি যুৱ মৰ্চাই জিলাই জিলাই নিযুক্তি দিব শ্মশান বন্ধু চৰকাৰে যুগাত্মক কামক লৈ জনতাৰ কাষলৈ যাব বিজেপি সুষমা ডাঙৰীয়াৰ নেতৃত্বত অসমত সকলো দিশতে প্ৰত্যেকটো স্তৰৰ লোকৰ এক উন্নয়নৰ ধাৰা আৰম্ভ হৈছে গতিকে আমি সেই ধাৰাখিনি লৈ কেনেকৈ যুৱ শক্তিক ভাৰতীয় জনতা যুৱ মৰ্চাৰ লগত জড়িত কৰিব সেই উদ্দেশ্যে আমি কাম কৰি যাওঁ আনহাতে বিজেপি যুৱ মৰ্চাৰ বিশ্বাস 2024ৰ লোকসভা নিৰ্বাচনত দলে যুৱ মৰ্চাৰ লোকক দিব টিকট যুৱ মৰ্চা বুলিয়ে নকওঁ যুৱ শক্তিক প্ৰাধান্য দিব আৰু ভাৰতীয় জনতা পাৰ্টীৰ আমি নিশ্চয় দলে সিদ্ধান্ত ল'ব জ্যেষ্ঠসকলে সিদ্ধান্ত ল'ব আমি যুৱ মৰ্চাৰ ফালৰ পৰা যাৰ যোগ্যতা দক্ষতা আছে সমাজত গণভিত্তি আছে তেনেকুৱা আমি যুৱ মৰ্চাৰ কাৰ্যকৰ্তাক দলে প্ৰাধান্য দিয়াটো আমি বা আগন্তুক দিয়া লোকসভা নিৰ্বাচনত প্ৰাৰ্থিত্ব দিয়াটো আমি নিশ্চয় বিচাৰিম উল্লেখযোগ্য যে অসমত এই পৰ্যন্ত যুৱ মৰ্চাৰ পৰা আহি দুবাৰকৈ কেবিনেট মন্ত্ৰী হৈছে পৰিমল শুক্লবৈদ্য যুৱ মৰ্চাৰ আন এজন প্ৰাক্তন সভাপতি দিলীপ শইকীয়া বৰ্তমান ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক ইফালে যুৱ মৰ্চাৰ পৰা অহা নেতা জয়ন্ত কুমাৰ দাস টিপ্লু ৰঞ্জন শৰ্মা মৃগাংক বৰ্মন আদি আছে টিকটৰ দৌৰত যোৰহাটৰ পৰা নাম চৰ্চাত আছে সিদ্ধাংকু অংকুৰ বৰুৱাৰো ভিডিঅ' জাৰ্ণেলিষ্ট কিশোৰৰ সহযোগত প্ৰাঞ্চল বৰা ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।